নমস্কার, ওয়েলকাম টু সবিবিস কিচেন। আজি আমি আপোনালোকক দেখাব খুজিছোঁ কি হয়, কি জানেনে, কলপচলা আৰু শুকান মাছৰ এটা পিটিকা, খুব হেলদি। আচলতে আগতে আমি যেতিয়া দেৰগাঁৱত আছিলোঁ সৰুতে, আমাৰ নেইবাৰ আছিলে এগৰাকী মণিপুৰী বৰমা, তেওঁৰ পৰা শিকা। ইয়াক ইৰম্বা বুলিও কয়। ইৰম্বাত কিছুমান ইনগ্ৰেডিয়েণ্ট যিটো মিচিং হৈ আছে, ইয়াত পাইছিলোঁ কিন্তু খুব বেছি বেছিকৈ বিকে, সেইকাৰণে নানিলোঁ। কিন্তু সেইকেইটা মিচিং যদিও খাবলৈ খুবেই ভাল হয়, আশা কৰিলোঁ আপোনালোকে ভাল পাব। যিসকলে বিশেষকৈ ৰেচিপিটো শুকান মাছ প্ৰেমী ৰাইজসকলৰ কাৰণে, যিসকলে শুকান মাছ খাই ভাল পায়, মোৰ নিচিনাকৈ ঘৰত মানে এওঁ নাথাকোঁতে লুকাই চুকাই খোৱা কাৰণ ভাল নাপায়, তথাপিও খাওঁ কাৰণ ভাল পাওঁ, আশা কৰিলোঁ আপোনালোকে ভাল পাব। আৰু ভিডিঅ'টো কেনেকৈ বনালোঁ চাব, কমেণ্ট যোগে জনাব, কোনে কোনে খায় সেয়াও জনাব, আৰু ভাল লাগিলে শ্বেয়াৰ কৰিব। আৰু ব'লক যাওঁ কেনেকৈ বনালোঁ। পচলা আৰু শুকান মাছৰ কি খাম, পিটিকা। এনেকুৱা মজা হয়। আমাৰ ইয়াত পচলা পালোঁ, আৰু যদি ইয়াত মই পচলা পাওঁ মই লৈ আনিমেই ন। এতিয়া পচলাখিনি এনেকৈ যেনেকেই কাটে আৰু, কাটি লৈ পেলাই কুকাৰত আমি বইল কৰিম, আৰু কেইটামান নহৰু দিম ইয়াত, এয়া আৰু এটা আলু দিম। তাৰপিছত বইল কৰিম ভালকৈ। বইল কৰি লোৱাৰ পিছত শুকান মাছৰ লগত কেনেকৈ আমি, আচলতে আমাৰ সেই কি কয় দেৰগাঁৱত থাকোঁতে মণিপুৰী বৰমা এগৰাকীৰ পৰা শিকিছিলোঁ, ইৰম্বা বুলি কয়, মণিপুৰীসকলে খায়, ইমান মজা হয় তেনেকুৱাই বস্তুটো। কিন্তু এইটো কি কয় আমাৰো অকণমান মানে কি বুলি কয় টাচ্ছাপ দিম আৰু। কিন্তু আপোনালোকে খাই চাব পচলা আৰু শুকান মাছৰ এই পিটিকা চাটনি বৃদ্ধি কৰে আৰু। এইটো মহা একদম গদহা ধুদৰ পচলা আকৌ দেই, সেইকাৰণে আমাৰ আৰু অসমৰ ভিতৰৰ পচলা নহয়, ভালকৈ ইয়াত হেৰি কৰিব লাগিব। নহৰু কেইটামানো আছে ইয়াত, তাৰপিছত ইয়াত দিম এটা আলু, তাৰপিছত অকণমান নিমখ দি পেলাই বইল কৰিম। এয়া এনেকৈ মই নহয় অকণমান মুচৰি দিওঁ আৰু, মুচৰি বুলি যে কয় যে, এই কেতিয়াবা যে ফ্ৰণ্টলে কয় নাই বাৰু, মুচৰি দিবলৈ মন গৈছে যে, সেই দুধৰ পচলাটোকে মুচৰি দিওঁ কাৰ এনেকৈ এনেকৈ অকণমান দিম। হালধি চালধি একো নিদিব দেই, এইখিনি ভালকৈ সিজিব বুজিছোঁ বুলি। তাৰপিছত এয়া অকণমান নিমখ দিম, নিমখ দি পেলাই, কাৰণ এতিয়াই গোটেইখিনি নিমখ দি নিদিওঁ, এয়া আলু, তাৰপিছত আৰু এতিয়া ধুনীয়াকৈ কেইটামান হৈছে। মই আচলতে অলপ আমাৰ ভীমকলৰ পচলা হ'লেতো ক'বই নালাগে, বেছিকৈ সিজাব নালাগে। ইয়াত মই কিন্তু চাৰি পাঁচটামান হুইচেল দিম, নাজানো নহয় এইটোৱে সিজিব নিদিয়ে, কিন্তু দিম, তাৰপিছত চাম সিজে যদি আৰু। কিন্তু বৰ্তমান চাৰিটাটো ডেফিনেটলি দিম, এয়া থৈ দিওঁ সিজক, তাত তেতিয়াহ'লে বাকী বস্তুখিনিৰ প্ৰস্তুতি চলাওঁগৈ, শুকান মাছকেইটা উলিয়াওঁগৈ। তাৰপিছত এতিয়া সাংঘাতিক বস্তুটো হ'ল এইটো শিদল বুলি কওক, চুটকি বুলি কওক, যি বুলি কওক, মুঠতে পুঠি মাছৰ যিটো আপোনাৰ শুকাই থোৱা পুঠি মাছটো, আৰু তাৰ সুগন্ধটো, যিসকলে ঘৰত খাব নোৱাৰে খুব পচন্দ কৰে, ঘৰত বোলে ঘৰত আপোনাৰ মানুহজনে নেখায়, কোনোবাই নেখায়, তেওঁলোক ঘৰলৈ ঘৰৰ পৰা যেতিয়াই বাহিৰলৈ যাব তেতিয়াই খাই থৈ দিব মোৰ নিচিনাকৈ, আৰু যিসকলে খাই খাব আৰু, কিন্তু নোখোৱাকৈ নাথাকিব, গম পাইছে নাই। এতিয়া খোলোঁ বইল কৰাৰ পিছত, চাওঁ সিজিলে নাই। হেল্ল' সিজিলানে, সিজিলানে, সিজিলো, সিজিলে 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 সিজিলে, উফ। এতিয়া আৰু সেই পানীখিনি চেপি পেলাই এইখিনি ইয়ালৈ লৈ লওক, তাৰপিছত এনেকৈ দেখিছেনে মেল্ট হৈ যাব, তাৰপিছত নিজৰ পৰা তেল অকণ ওলাই পৰে, এইজনে এনেকৈ এয়া ঠিকনে, এনেকৈ তেল ওলাই ওলাই পৰিছে আপোনাৰ আৰু শুকান মাছখিনি মানে সম্পূৰ্ণ ভাজি হৈ গৈছেগৈ আৰু ইয়াত, বুঝিলেনে। এতিয়া এইখিনি হৈ গ'ল, আৰু এতিয়া কি লাগে ইয়াত, এতিয়া আপুনি গোটেইখিনি দিয়ক। আইঅ' সোনজনী কিজনী ঐ মোৰ, তাৰপিছত এইখিনি হ'ল মান ধনিয়া, তাৰপিছত ইয়াত হ'ল পিঁয়াজ, তাৰপিছত ইয়াত হ'ল এটা ভোট জলকীয়া। এইটো মানে ইৰম্বাটো মানে জ্বলা হ'ব লাগে, জ্বলা নহ'লে ইয়াৰ একো হেৰি নাই, খুব জ্বলা হ'ব লাগে, নাকেদি পানী ওলাই যোৱা হ'ব লাগে। তাৰপিছত এতিয়া দিলে ইয়াত মিঠাতেল অকণমান,
আনিলে না একদম নষ্ট হয়ে যায় এবারে ইউজ করো গোটেখিন নহয় ঢের মুঠিয়ে মুঠে বিকে সেকারণে আনিলো কিন্তু সেইটা দিলে যে আর খাবলে বড় ভাল হয় আগতে চেঞ্জু বলে এটা বনাইছিল সেটাও খাবলে খুব মজা হয়েছিল এদিন খাই চাবসুন এনেকা মজা হয় এইটো আর এতে কি করবো জিনিস নাই গরম মানে মার ভাত লই লো আর ইয়ার একদম আখা ইমানখিনি মান লও আর তারপর একদম লেকে দিয়ে খাই দিও নহলে একদম পাতলাকে দালি বনাও তার ভাত আর এইখানে লোক আর খাই দিও আশা করলো আপনাদের ভাল পাবো এই ভিডিওটি আর যিসকলে শুকান মাছ খাই ভাল পায় এদিন খাব আর কমেন্ট জানাবো আর আপনার ঘর বিলয়বুরো জানাবো দেই নতুন ভিডিও লোক একটা আহি আছে বাই বাই।